এয়া বিহুৰ বজাৰ কৰিবলৈ আহিছো মললৈ ছোৱালীজনীক লৈ তাই খুব উৎপাত গতিকে তাইকো লৈ আহিছো তাই বস্তু দেখি পাগল হৈ গৈছে বিভিন্ন বস্তু দেখি তাই একদম মানে এই পুতলা কেইটাকো মৰম কৰিছে চাওকচোন একদম মানে আচৰিত আৰু ভাল লাগে ন ল'ৰা ছোৱালী বিলাকক এনেকে লৈ আহি মইহে লৈ যাওঁ ইমান কষ্ট হয় কোচত লৈ ইমান মৰম কৰিছে দেখিছেনে বৰ ভাল পাইছে মানে তাই আহি বজাৰৰ বস্তু খিনি দেখি বলিয়া হৈ গৈছে চকীখনো লাগে এয়া অকমান ভিডিঅ' কৰিলো আপোনালোকক দেখুৱালো আৰু লৰাটোৰ এটা বিশেষ বস্তু কিনিবলৈ আহিছে পেঞ্চিল বক্স এ তাকে অকণমান চাওকচোন ইমান বস্তুবোৰ ওলাইছে মই আহিছো মললৈ ওৱান ইণ্ডিয়া যি মল আছে তালৈ আহিছো আমাৰ বগাতে হয় গতিকে আপোনালোকে আহিব যদি নাই অহা তেন্তে ইয়াতে বস্তু কালেকচন আছে বাৰু চাব পাৰিব ছোৱালীজনী এইখন চকীখন ল'লেই মই মানা কৰিছোঁ ল'ব নালাগে বহুত দাম গতিকে বোলো দেউতা আহিলে ল'বি তো সেইকাৰণে তাই অকণমান থৈছে তথাপিতো মানে থ'বলৈ বিচৰাই নাছিলে থ'লে আৰু আৰু এই ল'ৰাটোৱে মানে বিচাৰি ফুৰিছে তাৰ মানে বস্তু সি মানে ক'তো মানে তাৰ মানে শান্তি নাই তাৰ বস্তু পোৱাই নাই এই আকৌ এই যি পাইছে মানে চব লৈছে আৰু ভৰাইছেহে ইটো ল'ম সিটো ল'ম মই কিন্তু বেছি বস্তু দিয়া নাই দেই বুজাই বহাই দুটামান বস্তু দিলোঁ আৰু তাৰপিছত আহিলোঁ বহুত বস্তু ইয়াতে আছে আপোনালোকে আহিব পাৰে খুব ধুনীয়া ইয়াতে বস্তু আছে তাকে ভিডিঅ' অকণমান কৰি লৈছো আৰু আপোনালোকে ইয়াতে যদি অহা নাই আহিব পাৰে বহুত কম দামতে বস্তু পোৱা যায় কিনিবলৈ পাৰে এতিয়া আমি আহি গলো আৰু ৰাতি সাঁজটো আমাৰ এখেতে বনালে এখেতে বনোৱাত খুব ভাল আৰু এয়া মাছ আনিছে মাছৰ টেঙা বনাব আৰু লাও বিলাহী দি খুব ধুনীয়াকৈ তেখেতে বনালে তো আমি এসাঁজ ধুনীয়াকৈ খালোঁ আৰু খাহী মাংস আৰু এয়া সৰু সৰু আলু ভাজিছিলে তাৰপিছত এইখিনি অকণমান দেখুৱালোঁ আৰু থাকেই গ'ল চবেই খোৱাৰ পিছতহে পিছত মনত পৰিছে বোলে ভিডিঅ' কৰা নহ'লেই তাৰপিছত পিছদিনাখন এয়া ৰাতিপুৱা আমি আৰু এতিয়া ওলাইছোঁ তাই মানে কাপোৰ এযোৰ কিনি দিলোঁ বিহু বুলি তাই এইযোৰ পিন্ধি একদম দৌৰা দৌৰি খুব ভাল পাইছে আৰু এতিয়া আমি অকণমান বোলো ফটোকৈ উঠি যাওঁ উঠি আহোঁগৈ গতিকে মাৰ ঘৰলৈ গ'লো পথাৰখনত অকণমান ফটো উঠিবলৈ তাইও নাচাত একদম পুৰা ফূৰ্তি আৰু মইও উঠিলো ফটো কি কৰিব বিহু বুলি ফটো এখনকে উঠিলো তাকে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছো ভাল পালে কমেণ্ট এটা কৰিব আৰু বহুতে মোৰ ভিডিঅ' বিলাক নাচাই বাৰু কিন্তু কি কৰিব উপায় নাই তথাপিতো কৰো আৰু এ সাঁচি থৈছো ই ইউটিউবতে সাঁচি থৈছো বুলি কওঁ আৰু সেইটোৱে মাক আৰু জীয়েক দুইজনীয়ে একদম সাজি কাচি আহি পেলাই ভিডিঅ' অকণ কৰিলো ফটো অলপ উঠিলো তাৰপিছত ভাল লাগিলে আৰু দিনটো তেনেকেই পাৰ কৰিলোঁ তাৰপিছত ৰাতিও খালোঁ কিবা কিবি ভিডিঅ' কৰা নহ'ল আৰু তাৰপিছত পিছদিনাখন আকৌ বাইদেউহঁত আহিছে বাইদেউহঁতৰ কাৰণে স্পেচিয়েল বনাইছোঁ মই বনোৱা নাই আৰু মানুহজনে বনাইছে মাছৰ কালিয়া বনাইছে মাংস বনাইছে এই গতিকে সিমান ধুনীয়াকৈ বস্তুখিনি বনাইছে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাইছোঁ এই সাজটো চাওক আজি আমি দুপৰীয়া দি খালোঁ আৰু দুপৰীয়া বিশেষকৈ শাক খাব লাগে নহয়নে বাৰু আমি বছৰেকীয়া বিহুতে শাক খোৱা যায় আৰু শাকৰ পৰম্পৰাটো আপোনালোকে জানেই সকলো গাঁৱৰ মানুহে জানেই শাক খাবই লাগে আৰু সেইকাৰণে শাক খালে যে আমাৰ শৰীৰৰ কাৰণে বহুতেই ভাল সেইকাৰণে আমাৰ সেই পৰম্পৰাটো ৰাখি পেলাই মানে প্ৰথম বিহুতেই মানে আৰম্ভণি কৰে শাক খোৱাৰ গতিকে সেইকাৰণে প্ৰথম বিহুতেই আমি শাকৰ পৰম্পৰাটো বজাই ৰাখি গোটেই বছৰটোৰ কাৰণে আৰম্ভণি কৰোঁ গতিকে আজি আমি শাকো খালোঁ বিভিন্ন এশ আঠবিধ শাক খাব লাগে শাকবিধবিলাকৰ নাম মই এতিয়া নকওঁ বহুত নাম আছে ইমানবিধতো কৰিবলৈ সম্ভৱ নহয় গতিকে কেইটামান পালে আৰু মায়ে দিলে ইয়াতে ওঠৰ ঊনৈছবিধমান আছে আৰু তাকে শাকৰ আৰম্ভণি কৰিলোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু পুনৰ লগ পাম তেতিয়ালৈকে সকলো কুশলে থাকক নমস্কাৰ চাই থাকিব মোৰ ভিডিঅ'সমূহ যদি ভাল পায় ছাবস্ক্ৰাইব কৰি দিব নমস্কাৰ